এইটো আমাৰ নেশ্যনেল ভেটেনেৰী ফাউণ্ডেশ্যন বুলি এটা অৰ্গেনাইজেশ্যন আছে ইণ্ডিয়াৰ হেৰি চ' এইটো দুহেজাৰ ষোল্ল চনত এষ্টাব্লিছ হৈছিলে আৰু তেওঁ এই এই অৰ্গেনাইজেশ্যনটোৰ আণ্ডাৰত আমি কিছুমান কৰ্মশালা তেনেকৈ আমি এৰেঞ্জ কৰোঁ যাৰ পৰা সেই নলেজখিনি আমাৰ যিবিলাক ভেটেনেৰিয়ান আছে ক্লিনিকেল ভেটেনেৰিয়ান আছে তেওঁলোকে সেইখিনি গেইন কৰিব পাৰে আৰু সেইখিনি নলেজ লোৱাৰ পিছত আমাৰ যিখিনি ট্ৰিটমেণ্টত আমাৰ বহুত সহায় হয় আল্টিমেটলি আমি যিখিনি জীৱ জন্তুৰ চিকিৎসা কৰোঁ সেই জীৱ জন্তুখিনিক আমি খুব ভালকৈ চিকিৎসা কৰিব পাৰোঁ কাৰণ গ্ৰেজুৱেশ্যন ডিগ্ৰীটো লোৱাৰ পিছত আৰু আমাৰ জানিবলগীয়া বহুত কথা থাকে গতিকে সেইখিনি আমাৰ এই অৰ্গেনাইজেশ্যনটোৰ থ্ৰুই দি আমি নিজেও লওঁ আৰু বিভিন্ন ঠাইত বিভিন্নজন ভেটেনেৰিয়ানক আমি সেইখিনি নলেজ আমি শ্বেয়াৰ কৰিবলৈ সুবিধা কৰি দিওঁ আজি যি এইখন কৰ্মশালা যোৱাকালি অক্টোবৰ মাহৰ তেইছ আৰু আজি চৌব্বিছ দুদিনীয়া কৰ্মশালা ইয়াত হৈছিলে কেনাইন ডাৰ্মেটলজিৰ ওপৰত এইটো এটা খুব কমন প্ৰব্লেম কাৰণ আমাৰ যিটো গুৱাহাটীৰ এনভাইৰণমেণ্ট বা আমাৰ নৰ্থ ইষ্টৰ যিটো এনভাইৰণমেণ্ট সেই এনভাইৰণমেণ্টটোত আমাৰ ইয়াতে পেৰাচাইটিক প্ৰব্লেম বহুত বেছি হয় লগতে স্কিন ডিজিজো হয় অকল নৰ্থ ইষ্ট বুলিয়েই নহয় অল অভাৰ ইণ্ডিয়াতেই বেলেগ বেলেগ হেৰিত হয় আৰু আজি এই দুদিনীয়া কৰ্মশালাত আমাৰ ইয়াতে চেন্নাইৰ পৰা মানুহ আহিছে হায়দৰাবাদৰ পাঞ্জাৱৰ পৰা আহিছে দেলহিৰ পৰা আহিছে মুম্বাইৰ পৰা আহিছে কলকাতা বিহাৰ চ' গোটেই মানুহখিনি ইয়াত আহি পেলাই ইয়াতে আজি এই কৰ্মশালাটোত অংশগ্ৰহণ কৰিছে আৰু ইয়াত লগতে আজি ইয়াতেতো এতিয়া আমি বহু গোটেই মানুহখিনিক একেলগে আমি সুবিধা কৰি দিব নোৱাৰোঁ চ' এইটো এটা অফলাইন আমাৰ ইয়াতে ডাইৰেক্টলি কৰ্মশালা হৈছে ইয়াৰ লগতে এই গোটেই প্ৰগ্ৰেমটো অনলাইন অল অ'ভাৰ ইণ্ডিয়াত এইটো টেলিকাষ্ট হৈ আছে যোনে নিজৰ ঘৰত বা ক্লিনিকত বহিও তেওঁলোকে এইখিনিৰ লাভ ল'ব পাৰিছে গতিকে আমাৰ ইয়াৰে মেইন হেৰিটোৱে হ'ল যে আমি সদায় ভেটেনেৰিয়ানখিনিক কেনেকৈ আমি ক্ৰিয়েটৰ বুলি আমি কওঁ জব ক্ৰিয়েটৰ বুলি কওঁ তেওঁলোকে যাতে এজন এণ্টাৰপ্ৰিনিয়ৰ হ'ব পাৰে তেওঁৰ ব্যৱ ব্যৱসায় এটা গঢ়িব পাৰে যাৰ ফলত তেওঁলোকে বেলেগ বিভিন্ন ল'ৰা ছোৱালীক আকৌ জুনিয়ৰ ভেটেনেৰিয়ান বা বেলেগক সংস্থাপন দিব পাৰে যাৰ ফলত এটা জব ক্ৰিয়েটৰ হয় সেইকাৰণে গতিকে এণ্টাৰপ্ৰিনিঅৰ এজন ডেভেলপ কৰাৰো আমাৰ নেশ্যনেল ভেটেনেৰী ফাউণ্ডেশ্যনৰ এটা মটিভ আমাৰ ফাউণ্ডেশ্যন নেশ্যনেল ভেটেনেৰী ফাউণ্ডেশ্যন এই ফাউণ্ডেশ্যন किया कॉन्सेप्ट किया क्योंकि वेटनेरियंस को कॉन्सेंट नॉलेज चाहिए कॉन्सेंट सपोर्ट भी चाहिए तो हमको अब रो रोज का रोज कुछ न कुछ प्रॉब्लम होता है इन टर्म्स ऑफ कुछ नया नया प्रॉब्लम होता है कि हम वेटनेरियन है ना आ, ऐसा स्पेशलिस्ट तो है मगर सारा प्रॉब्लम हम ही को सॉल्व करना पड़ता है जहाँ से पप्पी का ग्रोथ हो या उसका जेस्टेशन उसका बर्थिंग करो या सर्जरी करो स्पाइनल सर्जरी करो डर्माटोलॉजी करो Uh, जैसा वेटरन है ना ऑलराउंडर डॉक्टर बनना पड़ता है और हमको रोज का रोज इतना पढ़ना पड़ता है और नॉलेज अपग्रेड करना है तो हम लोगों ने फाउंडेशन स्टार्ट किया ताकि अपने वेटनरियंस अपना स्किल्स को अपग्रेड करें एंड uh, पेट्स का लाइव्स बेटर करें क्योंकि क्वालिटी बढ़ेगा तब एंड इंफॉर्मेशन बढ़ेगा तो ऑन द होल पेट का यू नो हेल्थ बढ़ेगा एंड फैमिली हैप्पीनेस बढ़ेगा तो दिस इज आवर एम इसके लिए हम लोगों ने स्टार्ट किया वी आर ऑल्सो अफिलेटेड विद दी फसावा फेडरेशन ऑफ स्मॉल एनिमल वेटनरी एसोसिएशंस ऑफ साउथ ईस्ट एशिया विच इज़ अ पार्ट ऑफ वसावा तो हम लोग अफिलियेटेड है तो दैट इज़ अ वी ब्रिंग अबाउट हाई क्वालिटी एजुकेशनल वर्कशॉप्स एज वेल एज वन लार्ज एनुअल इवेंट गाला इवेंट कॉल्ड वेटोपिया जहाँ से फॉरन स्पीकर्स लेके आते हैं यहाँ पर उनसे वर्कशॉप्स कराते हैं नॉलेज शेयरिंग होता है यहाँ पर पहले ज़माने तो हम लोग को तो अब्रॉड जाते थे सीखने के लिए अभी यहीं पर इंडिया में हम लोग वही लेवल ऑफ एजुकेशन इंडिया को ला रहे हैं